वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। नमस्कार। বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে আমাৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজি দিনটোৰ দিনপঞ্জী। আজি 32/01/1431 ভাস্কৰাব্দ শনিবাৰ আৰু ইংৰাজীৰ 17 আগষ্ট 2024 চন, ভাৰতীয় 26 শাওন আৰু মৌ 12 চফৰ। আজি সূৰ্যোদয় পাতঘণ্টা 4:58:41 আৰু সূৰ্যাস্ত সন্ধ্যা 5:50:50। ব্ৰহ্মমুহূৰ্ত ঠিক সূৰ্যোদয়ৰ 48 মিনিট পূৰ্বৰ সময়খিনিয়ে যোগ সাধনা, জপ তপ, বীজ মন্ত্ৰৰ সাধনাৰ কাৰণে অতি উত্তম সময়। আৰু আজি শুক্লা দ্বাদশী তিথি, দিনৰ 8:06:12 আজিৰ নক্ষত্ৰ হ'ল পূৰ্বাষাৰা, দিনৰ 11:48:48 পৰ্যন্ত আছে আৰু আজিৰ যোগ হ'ল প্ৰীতিযোগ, দিনৰ 10:47:12। আজিৰ কৰণ হ'ল বালৱ। প্ৰীতিযোগ, প্ৰীতিযোগত জন্ম জাতক স্থিৰ প্ৰিয় হয় আৰু তেওঁ তত্ত্বজ্ঞান আৰু মহা উৎসাহী আৰু প্ৰয়োজন সিদ্ধিৰ কাৰণে উদ্যোগীশীলো হয়, কথা বাৰ্তা মধুৰ হয় আৰু তেওঁৰ যদি কুণ্ডলীৰ পঞ্চম আৰু সপ্তম স্থানৰ মাজত সম্বন্ধ হয় তেনেহ'লে সেই জাতকৰ প্ৰেম বিবাহ হয়, অতি শুভ যোগ, গতিকে শুভ কাৰ্যৰ কাৰণে আগবাঢ়িব পাৰে। আৰু এতিয়া চাওঁহক আজিৰ গ্ৰহগণৰ অৱস্থান। আজি ৰবি বহি আছে সিংহ ৰাশিত আৰু চন্দ্ৰ বহি আছে আজি ধনুখ ৰাশিত, মংগল আৰু বৃহস্পতি বহি আছে আজি বিষভ ৰাশিত, বুধ আৰু শুক্ৰ বহি আছে আজি সিংহ ৰাশিতেই, শনি বহি আছে কুম্ভ ৰাশিত, ৰাহু বহি আছে মীন ৰাশিত, কেতু বহি আছে কন্যা ৰাশিত। আৰু যিহেতু আজি চন্দ্ৰ ধনুখ ৰাশিত বহি আছে, গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব ধনুখ ৰাশি, ক্ষত্ৰিয় বৰ্ণ, বৰুণ যোগ, নৰগণ, গন্ধৰ্বৰ অস্তি, অষ্টোত্তৰী বৃহস্পতি আৰু বিংশোত্তৰী শুক্ৰ দশা। দিনৰ 5:28:42 যোৱাত মকৰ ৰাশি শুদ্ৰবৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ, হোতাসন যোগ। দিনৰ 11:48:48 যোৱাত গৰুৰ অস্তি, বিংশোত্তৰী ৰবিৰ দশা। আৰু আজি আদ্য ঋতু হ'লে তিনিমহীয়া পতিহীনা যোগ, মতান্তৰে 7-দিনীয়া শুভগা যোগ। দিনৰ 11:48:48 যোৱাত 7-দিনীয়া শুভগা যোগ হ'ব। মৰণৰ দুখ 2 পাদ আৰু দিনৰ 8:06:12 যোৱাত 1 পাদ, দিনৰ 11:48:48 যোৱাত 3 পাদ লাগিব। যাত্ৰা আজি মধ্যম, পূব নৈঋত্য আৰু অগ্নিকোণত যাত্ৰা নাই। দিনৰ 11:48:48 যোৱাত যাত্ৰা নাই, নক্ষত্ৰাদি দুখ আছে। আৰু যিহেতু আজি শনিবাৰ, যদি কোনো যাত্ৰাত আপোনালোকৰ যাব লগা হয় তেনেহ'লে মুখত অকণমান আদা আৰু যাত্ৰা মংগলৰ এই মন্ত্ৰটো এবাৰ জপ কৰি শুভ হৰিখন দি আগবাঢ়ি ওলাই যাওক, আপোনালোকৰ যাত্ৰা শুভ হ'ব। আৰু আজি শুভকৰ্ম নাই। খাদ্যত আজি পুৰৈ শাক আৰু দিনৰ 8:06:12 যোৱাত বেঙেনা খোৱা নিষেধ। যোগিনী আজি নৈঋত্যকোণত আৰু দিনৰ 8:06:12 যোৱাত দক্ষিণত। আজি কালবেলাৰ সময় হ'ল ৰাতিপুৱা 6:39:40 আৰু 4:11:28 পৰা 5:46:46 পৰ্যন্ত আছে। আৰু কাল ৰাতি নিশা 7:11:28 সন্ধ্যাৰ সময়ত আৰু শেষ নিশা 3:39:40 পৰা 5:04:38 এই কাল ৰাতি। গতিকে বৰ্জন কৰক সকলো মাংগলিক কাৰ্য, শুভ যাত্ৰা আদিৰ ক্ষেত্ৰত এই কালবেলা আৰু কালৰাত্ৰিৰ সময়খিনি। আজিৰ অমৃত যোগ হ'ল দিনৰ 9:18 পৰা 12:41 আৰু ৰাতি 8:02 পৰা 10:17 11:47 পৰা 1:18 2:03 পৰা 3:34 আছে। গতিকে যিকোনো মাংগলিক কাৰ্য, শুভ যাত্ৰা আদিৰ ক্ষেত্ৰত এই অমৃত যোগ অতি উত্তম। আজি ত্ৰয়োদশীৰ একদিষ্ট সন্দীপন, দিনৰ 9:16 ভিতৰত একাদশীৰ পাৰণো আছে। গোস্বামী মতে আজি শ্ৰী শ্ৰীকৃষ্ণৰ পবিত্ৰ ৰোপণ আৰু অদ্ৰিক মতে বিষ্ণুপদী সংক্ৰান্তি। আজি দিনৰ 10:42:41 সময়ত সূৰ্য সংক্ৰমণৰ কাৰণে আজি গোটেই দিনটো পুণ্য। উগ্ৰগণত সংক্ৰমণৰ কাৰণে ঘৰাক্ষ সংক্ৰান্তি বুলি এই সংক্ৰান্তিত
সংকার টিকিত চান দানাদি করিলে ভাল। আর সন্ধ্যা শ্রী শ্রী সত্যনারায়ণ ব্রত হাল খতি আছে রঙামাটি পাহাড়ের দুধকুঁড়ি থানত আর মা কামাখ্যা ধামত দেবধ্বনি উৎসব আছে। পচরিয়া গাঁত পাঁচদিনিয়া দেবধ্বনি উৎসব। সোনতলা রাজহ গাঁও বাঘেশ্বরী পীঠত তিনিদিনিয়া মারৈ পূজা। আর এটা চাও হোক আজি চন্দ্র অবস্থানের উপর বিচার করে রাশিফল। মেঘ প্রতিভা যশ, বৃষ রোগত আক্রান্ত, মিথুন সম্পত্তি ক্রয়, কর্কট আশীর্বাদ লাভ, সিংহ ন্যায়ের বঞ্চিত, কন্যা প্রণয় লাভ, তুলা ব্যবসায়ত লাভ, বৃশ্চিক কার্যত উন্নতি, ধনু উন্নতি, মকর কর্তব্যত সাফল্য, কুম্ভ সন্মান প্রাপ্তি, মীন অগ্রহণী রোগত আজি কষ্ট হব পারে, গতি খাওয়া বা অকন যত্ন লব। এই আছিল আজি দিনটির দৈনিক দিনপঞ্জী। ধন্যবাদ।